নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জিকে আছামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। 1 নম্বৰ প্ৰশ্ন, বৰ্মন বংশৰ প্ৰথম ৰজাজনৰ নাম কি? উত্তৰ, পূজ্যবৰ্মন। 2 নম্বৰ প্ৰশ্ন, কোনজন ৰজাক কুমাৰ ৰজা বুলি কোৱা হয়? উত্তৰ, ভাস্কৰ বৰ্মন। 3 নম্বৰ প্ৰশ্ন, কুশল কোঁৱৰক কিমান চনত ফাঁচি দিয়া হৈছিল? উত্তৰ, 1943 চনত। 4 নম্বৰ প্ৰশ্ন, অসম মেডিকেল কলেজ কেতিয়া স্থাপিত কৰা হৈছিল? উত্তৰ, 1947 চনত। 5 নম্বৰ প্ৰশ্ন, গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ কেতিয়া স্থাপিত কৰা হৈছিল? উত্তৰ, 1948 চনৰ 1 জানুৱাৰীত। 6 নম্বৰ প্ৰশ্ন, গুৱাহাটী উচ্চতম ন্যায়ালয় কেতিয়া স্থাপন কৰিছিল? উত্তৰ, 1948 চনত। 7 নম্বৰ প্ৰশ্ন, অসমৰ ধ্বংসাত্মক ভূমিকম্প কোন চনত হৈছিল? উত্তৰ, 1950 চনত। 8 নম্বৰ প্ৰশ্ন, নলিনীৱালা দেৱীক কিমান চনত পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছিল? উত্তৰ, 1956 চনত। 9 নম্বৰ প্ৰশ্ন, ভাষা আন্দোলন আৰম্ভ কেতিয়া হৈছিল? উত্তৰ, 1960 চনত। 10 নম্বৰ প্ৰশ্ন, অসমীয়া ভাষাই কিমান চনত ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি পাইছিল? উত্তৰ, 1961 চনত। 11 নম্বৰ প্ৰশ্ন, গুৱাহাটী তেল শোধনাগাৰ নুনমাটিত কেতিয়া স্থাপিত হৈছিল? উত্তৰ, 1962 চনত। 12 নম্বৰ প্ৰশ্ন, গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়া প্ৰতিষ্ঠা হৈছিল? উত্তৰ, 1965 চনত। ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়া প্ৰতিষ্ঠা হৈছিল? উত্তৰ, 1965 চনত।